নিউজ বাংলাদেশৰ পাছত এবাৰ ভাৰতৰ পাল আৰু অসমক বাংলাদেশৰ দৰে পৰিস্থিতি কৰাৰ ভাবুকি দিছে সামাজিক মাধ্যমৰ জৰিয়তে এগৰাকী আল কায়দাৰ সদস্য আৰু অসমত গ্ৰেপ্তাৰ হৈছে এগৰাকী আল কায়দাৰ সদস্য আৰু দীৰ্ঘদিনে অসমত থাকি এতিয়া সামাজিক মাধ্যম যোগে মন্তব্য কৰিছে বা ভাবুকি দিছে হুংকাৰ দিছে যে বাংলাদেশৰ দৰে অসমৰ পৰিবেশ বা ভাৰতৰ পৰিবেশ হবলৈ গৈ আছে আৰু এইগৰাকী হৈছে ৰিজওয়ান উল্লাহ সামাজিক মাধ্যম যোগে তেখেতে লিখিছে বাংলাদেশৰ পৰ এবাৰ ভাৰতৰ পালা বুলি উল্লেখ কৰিছে লগতে কৈছে বাংলাদেশৰ প্ৰভাৱ আসামত দ্ৰুত চুৰু হবে এনেদৰে সামাজিক মাধ্যম যোগে এইগৰাকী আল কায়দাৰ সদস্যই এই ভাবুকি প্ৰদান কৰা পৰিলক্ষিত হৈছে বাংলাদেশৰ দৰে অসমৰ পৰিবেশ হবলৈ গৈ আছে বুলি এক ভয় হৰযন্ত্ৰ কৰা পৰিলক্ষিত হৈছে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ অসমতে বাস কৰি আল কায়দাৰ সদস্যৰ ভাৰত বিৰোধী হৰযন্ত্ৰ আৰু অসমতো বাংলাদেশৰ দৰে পৰিস্থিতি কৰাৰ ভাবুকি দিছে আল কায়দাৰ সদস্যই এটা ব্ৰেকিং নিউজ ডাঙৰ খবৰ বাংলাদেশৰ পাছত এইবাৰ ভাৰতৰ পাল বুলি মন্তব্য কৰিছে আল কায়দাৰ সদস্যই আৰু ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে অসমত গ্ৰেপ্তাৰ হৈছে আল কায়দাৰ সদস্যগৰাকী শীঘ্ৰে অসমতো বাংলাদেশৰ হিংসাত্মক পৰিস্থিতিৰ প্ৰভাৱ পৰাৰ দাবী কৰিছে আৰু সামাজিক মাধ্যমত পাকিস্তানৰ আল কায়দাৰ সদস্যৰ এই ভয়ংকৰ পোষ্ট এটা ডাঙৰ খবৰ হাইলাকান্দিত ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে দুৰ্ধৰ্ষ আল কায়দাৰ সদস্য দীৰ্ঘদিন ধৰি অসমতে আছিল আল কায়দাৰ সদস্যৰ ৰিজওয়ান উল্লাহ ৰিজওয়ান উল্লাহ ইতিমধ্যে হাইলাকান্দিত গ্ৰেপ্তাৰ হৈছে ফেচবুকত মুকলিকৈ অসম আৰু ভাৰত বিৰোধী মন্তব্য আল কায়দাৰ সদস্যৰ আৰু অসমতে থাকি পাকিস্তানৰ আল কায়দাৰ সংগঠন আল কায়দা সংগঠনৰ বাবে কাম কৰাৰ স্বীকাৰোক্তি প্ৰকাশ কৰিছে আৰু অসমতো হিংসাত্মক আন্দোলনৰ পৰিস্থিতি উদ্ভৱ কৰাৰ ভয়ংকৰ ষড়যন্ত্ৰ ৰচা হৈছে আৰু এই খবৰ বিয়পি পৰাৰ পাছত এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে অসমতে বাস কৰি আল কায়দাৰ সদস্যৰ ভাৰত বিৰোধী ষড়যন্ত্ৰ ভাৰতৰ পাল বুলি উল্লেখ কৰিছে বাংলাদেশৰ পাছত এইবাৰ ভাৰতৰ পাল অসমৰ পাল অসমতো তেনে এক পৰিৱেশ হ'বলৈ গৈ আছে বুলি এতিয়া আল কায়দাৰ সদস্যই মুকলি ভাবুকি দিছে সামাজিক মাধ্যম যোগে এই ভাবুকি বা হুংকাৰ এগৰাকী আল কায়দাৰ সদস্যৰ ইতিমধ্যে হাইলাকান্দিত গ্ৰেপ্তাৰ হৈছে এইগৰাকী ৰিজওয়ান উল্লাহ নামৰ আল কায়দাৰ সদস্যগৰাকী তেখেতে কৈছে বাংলাদেশৰ পৰ এবাৰ ভাৰতৰ পালা বাংলাদেশৰ প্ৰভাৱ আসাম উদ্ৰুত চুৰু হবে এনেদৰে সামাজিক মাধ্যম যোগে বাংলাতে তেখেতে লিখিছে তাৰ পাছতে এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে যিসময়ত দেখিবলৈ পোৱা গৈছে বাংলাদেশৰ যি শেহতীয়া পৰিৱেশ পৰিস্থিতি অশান্ত জৰ্জৰ পৰিৱেশ তীব্ৰ চেপা উত্তেজনাই বিৰাজ কৰিছে আৰু তাৰ মাজতে ভাৰততো ইয়াৰ দ্ৰুত প্ৰভাৱ পৰিব পাৰে সেই খবৰ বিয়পি পৰিছে বিশেষকৈ ভাৰতত প্ৰৱেশ কৰিব পাৰে বাংলাদেশৰ এইসকল নিৰ্যাতিত লোকে আৰু তাৰ পাছতে হিন্দু বাংলাদেশীয়ে বা হিন্দু বাংলাদেশীয়ে হওক বা মুছলমান বাংলাদেশী একাংশই ভাৰতত প্ৰৱেশৰ যুঁজা চলাইছে এই সুযোগতে ভাৰতত প্ৰৱেশৰ যুঁজা চলাইছে আৰু সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি সীমান্তত তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে তাৰ মাজতে লক্ষণীয়ভাৱে এগৰাকী আল কায়দাৰ সদস্য ৰিজওয়ান উল্লাহ মাজাৰ ভূঞা তেখেতে উল্লেখ কৰিছে যে বাংলাদেশৰ পাছত এইবাৰ ভাৰতৰ পাল আৰু বাংলাদেশৰ প্ৰভাৱ বাংলাদেশৰ যি পৰিৱেশ পৰিস্থিতি সেই পৰিৱেশ পৰিস্থিতি এবাৰ অসমতো আৰম্ভ হ'বলৈ গৈ আছে বুলি এক প্ৰকাৰে ভয়ংকৰ ষড়যন্ত্ৰ ৰচা হৈছে এইগৰাকী হৈছে আল কায়দাৰ সদস্য আৰু ইতিমধ্যে হাইলাকান্দিত গ্ৰেপ্তাৰ হৈছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিম হাইলাকান্দিত গ্ৰেপ্তাৰ হৈছে দুৰ্ধৰ্ষ আল কায়দাৰ সদস্য এটা ডাঙৰ খবৰ ব্ৰেকিং নিউজ জনাইছোঁ ৰিজওয়ান উল্লাহ এই উল্লেখ কৰি কৈছে যে তেখেতে এইগৰাকী হৈছে ৰিজওয়ান উল্লাহ আৰু তেখেতে এই ভয়ংকৰ ষড়যন্ত্ৰ ৰচা হৈছে বুলি সামাজিক মাধ্যম যোগে মুকলিকৈ প্ৰকাশ কৰিছে পোষ্ট কৰিছে আৰু এটা পোষ্টক কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ দেশজুৰি ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে দীৰ্ঘদিন ধৰি এগৰাকী আল কায়দাৰ সদস্য ভাৰতত বা অসমত কেনেদৰে বসবাস কৰিব পাৰিলে সেই প্ৰশ্নও এতিয়া সৰ্বত্ৰ উত্থাপন হৈছে আৰু সমান্তৰালকৈ এইগৰাকী ৰিজওয়ান উল্লাহে যি মন্তব্য কৰিছে পোষ্ট কৰিছে আৰু তাৰ পাছতে এতিয়া চাঞ্চল্য কঁপি উঠিছে দেশ কিয়নো বাংলাদেশৰ পাছত এবাৰ ভাৰতৰ পাল বুলি উল্লেখ কৰিছে আচলতে কোনো তৃতীয় শক্তিৰ প্ৰেৰণাত বা উৎসত এই ঘটনা বাংলাদেশৰ এই হিংসাত্মক হিংসাৰ জৰ্জৰ বা অশান্ত জৰ্জৰ পৰিৱেশ সৃষ্টি হৈছে নেকি সেই প্ৰশ্নটোৱে উত্থাপন হৈছে লগতে ভাৰততো তেনে এক উচতনিমূলক কাৰ্য সম্পাদন হ'বলৈ গৈ আছে নেকি ইয়াৰ অন্তৰালত ইয়াৰ ভিতৰত
এক বৃহৎ ষড়যন্ত্র লিপ্ত হয়ে আছে নাকি? এই সকলবোৰ প্রশ্ন এতিয়া উত্থাপন হয়েছে সকলোরে মাজত, চিন্তিত হয়ে পড়েছে, চাঞ্চল্যর সৃষ্টি হয়েছে। কেন এগৰাকী আল কায়দার এক নিষিদ্ধ ঘোষিত সংগঠন, নিষিদ্ধ ঘোষিত সংগঠনের এগৰাকী সদস্য, আল কায়দার সদস্য এইগৰাকী রেজওয়ান উল্লা, আর তেখেতে এতিয়া মুকলিকৈ ভাবুকি প্রদান করেছে বাংলাদেশের পাছত এতিয়া ভারতের পাল অসমতো তেনে এক পরিবেশ পরিস্থিতি হবলৈ গৈ আছে। আর ইতিমধ্যে যেন আরম্ভ হয়েছে সেয়ার, কিয়নো একাংশ হিন্দু বাংলাদেশী এটা ভারতের প্রবেশের যুঁজা চলাইছে। শ লোকে সীমান্তর জিরো পয়েন্টত অবস্থান গ্রহণ করেছে আর তারপরে সীমান্তরেদি কাটাতার পার হয়ে ভারতত প্রবেশ করার যুঁজা চলাই আছে, কিন্তু বিএসএফে বাধা আরোপ করে আছে। আর এই যে সমগ্র ঘটনা, এই সমগ্র ঘটনার প্রভাব, এটা দ্রুত প্রভাব ভারতত বা পুনপটিয়াকৈ পড়ব নাকি, তাকে চিন্তিত হয়ে পড়া পরিলক্ষিত। আর চিন্তার কারণ এই কারণেই এগারী আল কায়দার নিষিদ্ধ ঘোষিত সংগঠনের সদস্য কেনদরে দীর্ঘদিন ধরে বাস করবছে, আর তারপরে গ্রেপ্তার হওয়ার পাশতেই একটা পোস্টর পিছতে এইগারী আল কায়দার সদস্য রেজওয়ান উল্লা গ্রেপ্তার হয়েছে। আর এই রেজওয়ান উল্লাহর বিরুদ্ধে থেকে ব্যবস্থা গ্রহণ করব প্রশাসনে, সেয়া হব লক্ষণীয়। কিন্তু যুকলি ভাবুকি দিছে বাংলাদেশের পাশত ভারতের পাল, বাংলাদেশের প্রভাব এটা দ্রুত হব পারে বলে উল্লেখ করার এই খবরে, এই পোস্টে চাঞ্চল্যর সৃষ্টি করেছে, কেতবর নানা প্রশ্ন উত্থাপন করেছে। আর সমান্তরাল ইয়ার বৃহৎ অন্তরালত, ইয়ার অন্তরালত বৃহৎ চক্রান্ত জড়িত হয়ে আছে নাকি, বা এই যে ষড়যন্ত্রর আড়ত আর কোন জড়িত হয়ে আছে সেয়াও প্রশ্ন উঠিছে। আর প্রশাসন বা আরক্ষী এই সন্দর্ভত কি ব্যবস্থা গ্রহণ করব, সেয়া হব লক্ষণীয়।